একদম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ চ' লোকেল হলিডে যি ছাব্বিছ তাৰিখে হোৱাৰ কথা আছিলে দৌল যাত্ৰাৰ কাৰণে সেইটো লৈ পেলাই বহুখিনি খেলি মেলি সৃষ্টি হৈ আছে আৰু বহুতে মানে সেই বস্তুটোলৈ মানে অসুবিধা পাই আছে কোৱা হৈছে যে কেইবাখনো জিলা আপোনালোকৰ যিকেইখনত আপোনালোকৰ ফাৰ্ষ্ট পেজত ইলেকশ্যন হ'ব অৰ্থাৎ ঊনৈছ এপ্ৰিলত সেইখিনি জিলাত কোনো ডিষ্ট্ৰিক্ট কমিশ্যনাৰ অৰ্থাৎ জিলা আয়ুক্তই লোকেল হোলডে ডিক্লেয়াৰ কৰিব নোৱাৰে কিন্তু তৎসত্তেও আপোনালোকে দেখা পাইছে চাগে লোকেল হোলডে ডিক্লেয়াৰ কৰা হৈছে চ' এই লোকেল হলদেখিনি একচুৱেলি কি হয় সেইটো লৈ পেলাই কিছুমান খেলিমেলি লাগিছে যিহেতু দিব নোৱাৰে বুলি কৈছে কিন্তু তথাপি ডিক্লেয়াৰ কৰিছে চ' আপোনালোক অফিচ আহিব লাগিব নে নালাগে বা লোকেল হলিডে আছে নে নাই সেই বস্তুটো বহুতৰ খেলিমেলি লাগি আছে চ' এইটো আপোনালোকক গোটেই ডিটেইল অৰ্ডাৰ আপোনালোকক দেখাম এইটো চাই ল'ব কিন্তু ইয়াতে মই কওঁ যে যিসকলে আপোনালোকৰ ইলেকশ্যন ডিউটিত আপোনালোক এংগেজ হৈ আছে লোকেল হলিডে' দিয়ক বা আপোনালোকৰ মানে ধুমকেতু আহক যিয়ে আহক ডিউটিত যাবই লাগিব ইলেকশ্যন ডিউটি আপোনালোকৰ মানে বন্ধ নহয় ইলেকশ্যন ডিউটিত যদি আপোনালোকে এংগেজ কৰি থৈছে কোনোবা চেলত যদি অৰ্ডাৰ দিছে কোনোবা যদি অন্যান্য ডিউটিত আপোনালোকৰ এংগেজ কৰিছে আপোনালোকে যাবই লাগিব সেয়া লাগিলে এফ এছ টি হওক বি এছ টি হওক এছ এছ টি টিমছ হওক আপোনালোকৰ এনক'ৰ টিম হওক আপোনালোকৰ অন্য কিবা যদি ডিউটি দিছে সেইখিনিৰ ক্ষেত্ৰত আপোনালোকে যাবই লাগিব সেয়া লাগিলে লোকেল হলিডে' দিয়ক লাগিলে আপোনালোকৰ গেজেটিত হলিডেজ থাকক সকলোখিনিতে আপোনালোক যাব লাগিবই এতিয়া কথা হৈছে যে যিখিনি ফাৰ্ষ্ট ফেজত আপোনালোকৰ ইলেকশ্যন আছে ঊনৈছ তাৰিখে কেইবাখনো জিলা আছে সেইখিনি জিলাত কেইবাখনো জিলাতে বৰ্তমান লোকেল হলিডে তেওঁলোকে ডিক্লেয়াৰ কৰিছে কিন্তু সেই লোকেল হলিডেখিনিয়ে কিন্তু যিখিনি মানুহে ইলেকশ্যনত ডিউটি কৰি আছে সেইখিনি ক্ষেত্ৰত কিন্তু এপ্লিকেবল নহ'ব লাগিলে লোকেল হলিডে দিলেও এপ্লিকেবল নহয় আৰু আপোনালোকে যাব লাগিব খালী বেংক হওক বা ধৰি লওক এডুকেশ্যনেল ইনষ্টিটিউট হওক বা অন্যান্য তেনেকুৱা ধৰণৰ বস্তুবিলাকহে বন্ধ হ'ব তাৰ বাদে কিন্তু ডিউটিৰ ক্ষেত্ৰত আপোনালোকৰ এমাৰজেঞ্চি ডিউটি হওক ইলেকশ্যন ডিউটি হওক সেইখিনি কিন্তু এফেক্ট নকৰে চ' ইমানখিনিয়ে কথা অৰ্ডাৰটো দেখাই দিছোঁ এবাৰ চাই লওঁ এই লেটাৰখন দিয়া হৈছে জি এ ডি ডিপাৰ্টমেণ্ট ফালৰ পৰা অৰ্থাৎ জেনেৰেল এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্ট কাৰ পৰা আহিছে আহিছে আপোনালোকৰ কমিশ্যনাৰণ্ড ছেক্ৰেটেৰী টু দা গভমেণ্ট অফ আছাম অৰ্থাৎ আয়ুক্ত সচিবৰ ফালৰ পৰা আহিছে জি এ ডি বিভাগৰ আৰু কালি দিছে সকলো জিলা আয়ুক্তলৈ অৰ্থাৎ ডিষ্ট্ৰিক্ট কমিশ্যনাৰসকললৈ অ'কে ত' ইয়াতে আপোনালোকৰ একচেপ্ট কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্ট অৰ্থাৎ কামৰূপ যি মহানগৰ জিলা আছে গুৱাহাটী তাত যিহেতু জি এ ডি বিভাগে প্ৰত্যক্ষভাৱে তেওঁলোকে ডিক্লেয়াৰ কৰে ইয়াতে দিছে ৰেষ্ট্ৰিকশ্যন ইন ডিক্লেৰেশ্যন অফ লোকেল হলিডে অন একাউণ্ট অফ দ'ল যাত্ৰা ইন দ্য ডিষ্ট্ৰিক্টছ আণ্ডাৰ দ্য জুৰিষ্ট্ৰিকশ্যন অফ পাৰ্লিয়ামেণ্টে কনষ্টিটুৱেঞ্চি ৱেৰ ফাৰ্ষ্ট পেজ অফ জেনেৰেল ইলেকশ্যন শ্বুল বি হেল্ড অন নাইণ্টিন ফ'ৰ টু থাউজেণ্ড টুৱেণ্ট ফ'ৰ চ' ঊনৈছ তাৰিখে যিসকল মানে যিসমূহ জিলাত ইলেকশ্যন আছে সেইসমূহ জিলাত আপোনালোকৰ দ'ল যাত্ৰাৰ কাৰণে তেওঁলোকে ছুটী দিব নোৱাৰে লোকেল হলিডে যিটো তেওঁলোকে মানে দিয়ে সেইটো দিব নোৱাৰে যিবিলাক ছেকেণ্ড ফেজত আছে অৰ্থাৎ ছাব্বিছ তাৰিখে সেইবিলাকৰ ক্ষেত্ৰত ইমান সমস্যা নাই কিন্তু ফাৰ্ষ্ট ফেজত যিসকলৰ আছে সেইসকলে দিব নোৱাৰে ত' এতিয়া দেখিছে যে উই ৰেফাৰেঞ্চ টু ছাবজেক্ট চাইডে দিব আম ডাইৰেক্টেট টু মেচন দা ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া হেজ অলৰেডি ইছুড নোটিকেশ্যন ফৰ হ'ল্ডি অফ জেনেৰেল ইলেকশ্য়ন ফৰ ফাৰ্ষ্ট ফেজ অন নাইণ্টিন ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইছ ইয়াৰ ডাইৰেক্ট ডেট ন' ডি চি অফ আৰ ডিষ্ট্ৰিক্ট আৰু মানে হৈছে ৰিটাৰ্ণিং অফিচাৰ চ' যিসকল ডি চিয়ে আপোনালোকৰ নমিনেশ্যন ল'ব যিসকল জিলাই নমিনেশ্যন ল'ব ৰিটাৰ্ণিং অফিচাৰ হিচাপে চ' তেওঁলোকে কোনো ধৰণৰ হলিডে ডিক্লেয়াৰ কৰিব নোৱাৰে ছাব্বিছ মাৰ্চ দুহেজাৰ চৌবিছত অৰ্থাৎ ছাব্বিছ মাৰ্চ চৌবিছ যি দ'ল যাত্ৰা আমাৰ আছে ফাকুৱাৰ কাৰণে তাতে তেওঁলোকে কোনো ধৰণৰ লোকেল হলিডে তেওঁলোকে ডিক্লেয়াৰ কৰিব নোৱাৰে অ'কে হুজ ডিষ্ট্ৰিক্ট ইজ গয়িং ফৰ প'লছ ইন দ্য ফাৰ্ষ্ট ফেজ এজ ই টু ইম্পেক্ট ইন নমিনেশ্যন প্ৰচেছ চ' এইখিনি তেওঁলোকে কৈছে চ' এইখন দিয়া হৈছে আপোনালোকৰ জইণ্ট ছেক্ৰেটেৰী আৰু কমিচনেণ্ট ছেক্ৰেটেৰীৰ ফালৰ পৰা চ' কিছুমান আপোনালোকৰ নিউজ কাটিঙো ওলাইছে যে ফাৰ্ষ্ট ফেজ যিসকলৰ আছে তেওঁলোকে কোনো ধৰণৰ হলিডে' দিব নোৱাৰে মাৰ্চ ছাব্বিছ তাৰিখত আৰু যিসকল ডিষ্ট্ৰিক্ট আপোনালোকৰ হওক কিখিনি ডিষ্ট্ৰিকত আপোনালোকৰ ফাৰ্ষ্ট ফেজত হ'ব চাওক শোণিতপুৰ নগাঁও বিশ্বনাথ লখিমপুৰ ধেমাজি তিনিচুকীয়া গোলাঘাট যোৰহাট শিৱসাগৰ ডিব্ৰুগড় মাজুলী আৰু চৰাইদেউ চ' ইয়াতে এটা কথা যে যি নগাঁও জিলা নগাঁও জিলাৰ এটা আপোনালোকৰ বৰ্তমান আপোনালোকে নগাঁও জিলা বা তেনেকুৱা অন্যান্য কিছুমান জিলাৰো আপোনালোকে দেখিছে যে তেওঁলোকে লোকেল হলিডে তেওঁলোকে ডিক্লেয়াৰ কৰিছে কিন্তু ইয়াতে এটা আপোনালোকৰ কেটছ আছে অৰ্থাৎ ইয়াতেও কিছুমান কথা আছে যিখিনি আপোনালোকে অলপ জানিব লাগিব বা চাব লাগিব সেইটো মই আপোনালোকক দেখাই আছোঁ চাওক লোকেল হলিডে যদি তেওঁলোকে ডিক্লেয়াৰ কৰিছে তাতে আপোনালোকে চাব হাউ এভাৰ ডিছ হলিডে উইল নট এফেক্ট ইমাৰজেঞ্চি ছাৰ্ভিচেছ পাৰ্চনেল এংগেজ ইন ইলেকশ্যন ৱৰ্ক্স এণ্ড অল আদাৰ ডিউটিছ এণ্ড ছাৰ্ভিচেছ ৰিলেটেড টু ভেৰিয়ছ কাইণ্ড অফ একজামিনেশ্যন উইথ এন টেষ্ট ইণ্টাৰভিউ এক্সেট্ৰ এজৱেল এজ এনচিলেৰী ছাৰ্ভিচেছ ৰিলেটেড ডেৰটো চ' আপোনালোকে যদি ইলেকশ্যন ডিউটিত যদি আপোনালোকে এংগেজ আছে বা যিকোনো ইমাৰ্জেঞ্চি ডিউটি যেনে ধৰক ফায়াৰ হওক আপোনালোকৰ পুলিচ হ'ল আপোনালোকৰ মেডিকেল হ'ল তেনেকুৱা ধৰণৰ যিবিলাক আপোনালোকৰ ইমাৰজেঞ্চি ছাৰ্ভিচেছ হয় বা ইলেকশ্যনৰ যিকোনো কাম যদি আপোনালোকৰ ডিউটি যদি আপোনালোকৰ আছে বা এক্সামিনেশ্যন হওক পৰীক্ষা ক্ষেত্ৰত হওক সেইবিলাক কিন্তু এই লোকেল হলডে দিলেও আপোনালোকৰ এফেক্ট নহয় আপোনালোকে কাম কৰিবই লাগিব তাৰ বাবে আপোনালোকৰ বেংক হওক বা অন্যান্য স্কুল কলেজ সেইবিলাক বন্ধ হ'ব পাৰে কিন্তু আপোনালোকৰ কাম কিন্তু বন্ধ নহয় ছ' এইটোৱে কথা আপোনালোকে দেখিলে ছাব্বিছ তাৰিখে যি বন্ধৰ কথা ঘোষণা কৰা হৈছে আপোনালোকৰ সেইটো বস্তু বন্ধ নাই যদি ইলেকশ্যন ডিউটি আপোনালোকৰ পৰিছে ডেফিনেটলি আপোনালোক সেইটোৰ ক্ষেত্ৰত আপোনালোকে কামৰ কাৰণে যাবই লাগিব আৰু সেই হিচাপে আপোনালোকে কাম কৰিব লাগিব নগ'লে সেইটো পাছত আৰু বেলেগ এটা প্ৰব্লেম আপোনালোকৰ হ'ব কিন্তু সেইটো গভমেণ্টৰ ফালৰ পৰা অৰ্ডাৰ পাছ কৰি থোৱা আছে যে প্ৰথম পৰ্যায়ৰ ইলেকশ্যনৰ ক্ষেত্ৰত এইটো বৰ বেছি ষ্ট্ৰিক্ট আছে দিব নোৱাৰে কিন্তু কিছুমান জিলা এনেকুৱা পৰিছে যাৰ ধৰি লওক তেওঁলোকৰ কোনোবা ছাব ডিভিজন এটা বেলেগ সমষ্টিত পৰিছে তেওঁলোকৰ অন্য এটা ধৰি লওক বেলেগ এটা সমষ্টিত পৰিছে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে ডিক্লেয়াৰ কৰিছে কিন্তু সকলো ধৰণৰ ইলেকশ্যন ৰিলেটেড চাৰ্ভিছ বা ধৰি লওক ইমাৰ্জেঞ্চি চাৰ্ভিচ সেইবিলাক তেওঁলোকে মানে ৰিলেক্স কৰি থৈছে আৰু সেইখিনি মানুহে কাম কৰিব লাগিব চ' তেনেকুৱা ধৰণৰ কথা চ' সেইকাৰণে ক'লোঁ ক্লেৰিফাই কৰি দিছোঁ যে আপোনালোকৰ তেনেকুৱা ইলেকশ্যন ৰিলেটেড আপোনালোকৰ যিকোনো জিলাতে লোকেল হোল্ডে লাগিলে তেওঁলোকে দি দিয়ক কিন্তু আপোনালোকৰ ৰিলেক্সেশ্যন নাই আপোনালোকে সেইখিনি কাম কৰিব লাগিবই চ' থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ'তে আকৌ লগ পাম আজিলৈ ইমানেই